হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকে কেনেকৈ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ নতুন লিষ্টখন 24 বৰ্ষৰ লিষ্টখন কেনেকৈ চেক কৰিব, লগতে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো কেনেকৈ চেক কৰিব আৰু আপোনাৰ বেংক একাউণ্টটো ঠিক আছেনে নাই, লিংক আছেনে নাই, সকলো ইনফৰ্মেশ্যনৰ লগত আজিৰ এই ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ সকলোৱে চাই থাকিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা ৰিকুৱেষ্ট, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে আপোনালোকৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি তাৰ চাৰ্চ বাৰ চাৰ্চ কৰিব PMAYG.NIC.IN ৰিপৰ্ট বুলি আপোনালোকে চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত যোনটো প্ৰথম লিংক আহিব সেই লিংকত ক্লিক কৰি দিব। মই আপোনালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনত লিংক দি ৰাখিম, সেই লিংকত ক্লিক কৰি আপোনালোকে এই অফিচিয়েল চাইটলৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে ইয়াত দুটা অপশ্যন চাবলৈ পাইছে, AS পাৰ জেনেৰেট ফাইনেন্সিয়েল ইয়াৰ, আৰু এটা অপশ্যন আছে AS পাৰ চেংচন ফাইনেন্সিয়েল ইয়াৰ। আপোনালোকে ছেকেণ্ড অপশ্যনটো ক্লিক কৰি ল'ব যিহেতু আপোনালোকৰ চেংচন হৈছে। তাৰপিছত আপোনালোকে ছেলেক্টত ক্লিক কৰিব, ক্লিক কৰি আপোনালোকে 2023-24 বৰ্ষটো ছেলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকৰ আহি যাব প্ৰধানমন্ত্ৰী আৱাস যোজনা, আপোনালোকে এইটো ছিলেক্ট কৰি ল'ব। প্ৰধানমন্ত্ৰী আৱাস যোজনাটো ছিলেক্ট কৰাৰ পিছত আপোনালোকৰ ইয়াৰ চাব পাৰে আপোনালোকৰ ষ্টেটটো মোৰ শ্ব' হ'ব। তেতিয়া আপোনালোকে ইয়াত চাব পাৰে কিমানজন আপোনালোকৰ ষ্টেটৰ পৰা এপ্লাই কৰিছে, আপোনালোকে ইয়াত চাব পাৰে ব্লু কালাৰত। তাৰপিছত আপোনালোকৰ ষ্টেটটো ছিলেক্ট কৰি ল'ব। আপোনালোকৰ ষ্টেটটো ছিলেক্ট কৰাৰ পিছত আপোনালোকৰ ডিষ্ট্ৰিক্ট আহি যাব, আপোনালোকৰ ডিষ্ট্ৰিক্টটো কৰি ল'ব। ইয়াতে চাব পাৰে আপোনালোকৰ ডিষ্ট্ৰিক্টত কিমানজনে কৰিছে ব্লু কালাৰত। তাৰপিছত আপোনালোকৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰাৰ পিছত আপোনালোকে তলৰ স্কুল কৰি যাব। ইয়াত আপোনালোকৰ পঞ্চায়ত ব্লকৰ কিবা ব্লু কালাৰত যে চাই পাইছে এই ব্লু কালাৰত আপোনালোকে ক্লিক কৰি দিব, আপোনালোকৰ যোনটো সংখ্যা এই সংখ্যাটোত ক্লিক কৰি দিব। তাৰপিছত আপোনালোকে ইয়াত চাব পাৰে এই লিষ্টত যাৰ যাৰ নাম আছে তেওঁ নিশ্চয় 2023-24 বৰ্ষৰ লিষ্টত, মানে এইখন 23-24 বৰ্ষৰ লিষ্ট হয়, এই লিষ্টত থাকিলে আপোনালোকে নিশ্চয় 270,000 টকাটো পাব। তাৰপিছত আপোনালোকে আপোনালোকৰ বেংক ডিটেইলসমূহ চাবলৈ আৰু আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো চাবলৈ আপোনালোকে আৱাস অপশ্যনটো আছে যে এই অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত ৰিপৰ্ট বুলি এটা অপশ্যন আছে, এই অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত কেইবাখনো অপশ্যন পাব। আপোনালোকে ইয়াত এটা অপশ্যন পাব বেনিফিচিয়াৰী ডিটেইল ফৰ ভেৰিফিকেশ্যন, এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ প্ৰথমে আপোনালোকৰ ষ্টেটখন ছিলেক্ট কৰিব লাগে, আছামটো কৰি ল'ম। তাৰপিছত আপোনালোকৰ ইয়াত ছিলেক্টত ক্লিক কৰি আপোনালোকৰ ডিষ্ট্ৰিক্টখন কৰি ল'ব লাগে, ডিষ্ট্ৰিক্টখন কৰি ল'ব। তাৰপিছত আপোনালোকে ছিলেক্টত আপোনাৰ আকৌ ক্লিক কৰি আপোনালোকৰ ব্লকখন কৰি ল'ব, তাৰপিছত আপোনালোকৰ পঞ্চায়তখন কৰি ল'ব, তাৰপিছত আপোনালোকৰ পুনৰ আকৌ ছিলেক্টত ক্লিক কৰি আপোনালোকৰ ফাইনেন্সিয়েল ইয়াৰটো ছিলেক্ট কৰি ল'ব, যিহেতু 23-24 বৰ্ষ ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকে পুনৰ আকৌ ছিলেক্টত ক্লিক কৰি আপোনালোকৰ প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ আছে যে এই অপশ্যনটো ছিলেক্ট কৰি ল'ব। ছিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াত এটা কেপচা পাব, প্লাছ বা মাইনাছত থাকিব, মোৰটো যিহেতু প্লাছত আহিছে প্লাছ কৰিলোঁ। কেচত দিয়াৰ পিছত আপোনালোকে এই ছাবমিট অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে ইয়াত আপোনাৰ প্ৰথম আপোনাৰ নাম থাকিব, তাৰপিছত আপোনাৰ দেউতাৰ নাম থাকিব, তাৰপিছত আপোনালোকে ইয়াতে চাব পাৰে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো আছে। আপোনালোকে ইয়াত চাব পাৰে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ, এইটো আপোনালোকৰ গাঁৱৰ মানে যিসকলে এপ্লাই কৰিছে তেওঁলোকৰ এইটো লিষ্টটো হয়, একদম নতুন লিষ্ট হয়। তাৰপিছত আপোনালোকে এই ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ছিলেক্ট কৰি ল'ব, কপি কৰি ল'ব বা আপোনালোকে বহীত লিখি ল'ব। তাৰপিছত ছিলেক্ট কৰাৰ পিছত আপোনালোকে এনেকুৱা কপি বুলি অপশ্যন আহিব, এই কপি অপশ্যনটো ক্লিক কৰি দিব বা আপোনালোকে বহীত লিখি ল'ব। তাৰপিছত আপোনালোকে ওপৰলৈ স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত এটা অপশ্যন পাব ষ্টেক হোল্ডাৰ্ছ অপশ্যনটো আছে যে এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটো ক্লিক কৰাৰ লগে লগে IAYPMAYG বেনিফিচিয়াৰী আছে যে প্ৰথম লিংকটো, এই লিংকটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত আপোনালোকে যে নম্বৰটো লিখি ৰাখিছিলে বা কপি কৰিছিলে এই নম্বৰটো ইয়াত পেষ্ট কৰি দিব। তাৰপিছত আপোনালোকে ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰি দিব। ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে তললৈ স্ক্ৰল কৰি যাব। স্ক্ৰল কৰি গ'লে আপোনালোকে চাব পাৰে আপোনালোকৰ সম্পূৰ্ণ ডিটেইল বা আৰু কিবা চৰকাৰী আঁচনি যদি আপোনালোকে কৰিছে সেইসমূহ ইয়াত চাব পাৰিব। তাৰপিছত আপোনালোকে আপোনালোকৰ ঘৰত যদি আৰু কোনোবা কৰিছে আপোনালোকে তললৈ স্ক্ৰল কৰি ইয়াত চাব পাৰে কোনসকলে কৰিছে। ইয়াত আপোনালোকৰ বেংকৰ ডিটেইলটো আপোনালোকে ইয়াত চাব পাৰে, আপোনালোকে ইয়াত বেংক ডিটেইলটো চাই ল'ব পাৰে। আকৌ কৈছোঁ ভিডিঅ'টো বুজি পাইছে, পুনৰ আকৌ কৈছোঁ এতিয়ালৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু আপোনালোকৰ যদি কিবা প্ৰশ্ন থাকে নিশ্চয় কমেণ্ট কৰি জনাব। পুনৰ এটা লগ পাওঁ নতুন ভিডিঅ'ৰ জৰিয়তে। ধন্যবাদ।